সিসিটিভিত বন্দী হওয়া এই দৃশ্য ভালকৈ মন কৰক। এখন দোকানত প্ৰৱেশ কৰিছে কেইজনমান যুৱক। এই যুৱকসকলৰ মাজৰে এই মাজৰ যুৱকজন হৈছে কিংকল চলিয়া। শিৱসাগৰৰ কিংকল চলিয়াৰ পৰিচয় লাচিত সেনাৰ সাংগঠনিক সম্পাদক। কিংকল চলিয়াৰ নেতৃত্বত এই যুৱককেইজনে অনা অসমীয়া স্বত্বাধিকাৰী এই দোকানখনত প্ৰৱেশ কৰিছে। এইবাৰ দোকানৰ কৰ্মচাৰীজনৰ পৰা বিহুৰ চান্দা হিচাপে 1000 টকা বিচাৰিছে। কৰ্মচাৰীজনে কিংকল চলিয়া তথা দলটোক কৈছে এই আটাইবোৰ ব্যৱসায়ী মিলি ইতিমধ্যে সেই বিহু কমিটিক বৰঙণি দিছে, গতিকে ব্যক্তিগতভাৱে বৰঙণি দিয়াৰ প্ৰশ্নই নাই। লগে লগে প্ৰচণ্ড খং কৰিছে কিংকল চলিয়া। দাক্ষিণাত্যৰ ছবিৰ দৰে এইবাৰ সিংহলে কি কৰিছে মন কৰক। এই কৰ্মচাৰীজনৰ মুখত থুৱাই দিছে। অসমীয়া সভ্যতা সংস্কৃতি সম্পূৰ্ণ পৰিপন্থী কাম কৰিছে এইজন যুৱক। যিটো সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিহুৰ বাবে অনা অসমীয়া ব্যৱসায় বা চান্দা নল'বলৈ বাৰে বাৰে অনুৰোধ জনাইছিল, সেই সময়ত লাচিত বৰফুকনৰ নামত গঠিত এই দলটোৰ এইজন নেতাই বৰঙণি নিদিয়াৰ বাবে এইদৰে থুই পেলাইছে এজন ব্যৱসায়ীৰ মুখত। এয়া হৈছে শিৱসাগৰৰ পৰিৱেশ। শিৱসাগৰ পৰিৱেশ পৰিস্থিতি এনেকুৱা হৈছে, অসমীয়াৰ বিহু পাতিবলৈ এতিয়া চান্দা বিচাৰিবলগীয়া হৈছে অনা অসমীয়া ব্যৱসায়ীৰ পৰা। নিজে বৰঙণি দি বিহু এখন আয়োজন কৰাৰ ক্ষমতা নোহোৱা হৈছে কিংকল চলিয়াৰ দৰে যুৱকৰ। এই দোকানখনৰ স্বত্বাধিকাৰীজনৰ নাম হৈছে অংকুশ কেডিয়া। এইবাৰ এই এজাহাৰখনলৈ মন কৰক। এজাহাৰখনত অংকুশ কেডিয়াই কিংকল চলিয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। কেনেকৈ তেওঁ কৰ্মচাৰীক খুৱাইছিল সেই বিষয়ে উল্লেখ কৰিছে। এই এজাহাৰ পোৱাৰ পিছতেই শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিংকল চলিয়া। বলপূৰ্বকভাৱে ধন সংগ্ৰহ কৰিবলৈ যোৱা তথা এজন কৰ্মচাৰীৰ মুখত থুই পেলোৱাৰ অভিযোগত কিংকল চলিয়াক গ্ৰেপ্তাৰ কৰা হৈছে। লগে লগে সৰব হৈ পৰিছে কিংকল চলিয়াৰ ঘনিষ্ঠসকল। কিংকল চলিয়াক গ্ৰেপ্তাৰ কিয়? ইছু সলনি কৰিবলৈ এই কাণ্ড। মন্তব্য কিংকলৰ ঘনিষ্ঠ মহলত। নিৰ্মল মোহৰ নামৰ যিজন বিতৰ্কিত ব্যৱসায়ী, তেখেতে এজন সাংবাদিক আৰু এজন জাতীয়তাবাদী শিপিও আক্ৰমণ কৰিছিলে আৰু সেই বিষয়টো উৰ পেলাবলৈকে এইটো সম্পূৰ্ণভাৱে এটা লবিয়ে কুচক্ৰান্ত কৰিছে। আমি কিংকল চলিয়াৰ যি ভিডিঅ' হয়তো সংবাদ মাধ্যমত প্ৰকাশ হৈছে, আমি এটা কথা ক'ব বিচাৰোঁ, সম্পূৰ্ণ ভিত্তিহীন এটা ভিডিঅ' তেখেতলোকে গোচৰ থানাত দিছে। কিয়নো বিতৰ্কিত যিজন অনা অসমীয়া ব্যৱসায়ী যিজনে গোচৰ দিছে, তেখেতে যেতিয়া অসমীয়া আমাৰ বাপতি আহোন বিহুক লৈ অশালীন মন্তব্য কৰিব, তেতিয়া হয়তো কিংকল চলিয়াই প্ৰতিবাদ কৰিব। মই নহয়, কিংকল চলিয়া নহয়, সমগ্ৰ অসমৰ প্ৰতিজন অসমীয়া যুৱকে, প্ৰতিজন অসমীয়াই প্ৰতিবাদ কৰিব। আচলতে ঘটনাৰ সূত্ৰপাত ক'ৰবাত, যে এজন জাতীয়তাবাদী কৰ্মীক এজন ব্যৱসায়ীয়ে কাণৰ তলত চৰিয়ালে। খিলঞ্জীয়া অধ্যক্ষিত এটা অঞ্চল শিৱসাগৰত তাৰ প্ৰতিবাদ হ'ল। এ জে ৱাই চিপিয়ে প্ৰতিবাদ কৰিলে, অসমৰ শিৱসাগৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনে প্ৰতিবাদ কৰিলে, সাংবাদিক বন্ধুসকলে দোষীৰ ঘৰত গৈ পেলাইনি বাইক ল'বলৈ গ'ল, খবৰ ল'বলৈ গ'ল, তাত অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হ'ল, সাংবাদিকৰ আঘাতপ্ৰাপ্ত কৰিলে, মাথা চিলাই পেলালে, তাৰ বিৰুদ্ধে প্ৰতিবাদ হ'ল। আৰু প্ৰতিবাদ লৈ সকলোৱে কৈছে যে তেখেতক গ্ৰেপ্তাৰ কৰি জেল হাউচলৈ প্ৰেৰণ কৰিব লাগে। তাৰ ওপৰত প্ৰতিবাদ হৈ আছিল আৰু প্ৰতিবাদটো মষিমূৰ কৰিবৰ কাৰণে, এটা বেলেগ এটা শ্ৰেণীৰো কীট কৰিবৰ কাৰণে আজি 5 দিন বা 7 দিনৰ আগত যিটো এটা ঘটনা ঘটি গ'ল, সেই ঘটনাৰ ওপৰত এজন শিৱসাগৰৰ এজন যুৱক কিংকল চলিয়াক গ্ৰেপ্তাৰ কৰিছে। পুনৰ ভিডিঅ'টো মন কৰক। এজন অসমীয়া যুৱকে এনেকৈ কাৰোবাৰ মুখত থুই পেলাব পাৰেনে? এনে ঘটনা অসমত কেতিয়াবা সংঘটিত হৈছেনে? এনে উচ্ছৃংখল কাৰ্য কৰা ব্যক্তিজনে হৈছে কিংকল চলিয়া। এটা কথা আমি বহুত দিনৰ পৰা মন কৰি আছোঁ, যে এটা প্ৰতিক্ৰিয়াশীল শক্তিয়ে বহুত দিনৰ পৰা শিৱসাগৰ জিলাখনত বিশেষকৈ খিলঞ্জীয়া আৰু অনা অসমীয়া বুলি যিটো আমি কওঁ ব্যৱসায় বনীয়া গোষ্ঠীৰ মাজত এটা সংঘৰ্ষ সৃষ্টি কৰা আমি বহুত দিনৰ পৰা আমি লক্ষ্য কৰি আহিছোঁ। কথাটো হ'ল, এখন গণতান্ত্ৰিক সুস্থ সমাজ ব্যৱস্থা যিদৰে ব্যৱসায়ী এজনৰ প্ৰয়োজন আছে, যিদৰে কৃষক শ্ৰমিকৰ প্ৰয়োজন আছে, ঠিক তেনেকৈ ৰাজহুৱা অনুষ্ঠানবিলাকৰ প্ৰয়োজন আছে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশকো অমান্য কৰি এইদৰে ব্যৱসায়ী দোকানে দোকানে গৈ ভিখাৰীৰ দৰে বিহুৰ বাবে বৰঙণি সংগ্ৰহ কৰিছে তথাকথিত একাংশ অসমীয়া। এয়া অসমীয়া বুলি কোৱাৰ যোগ্যনে? নিজৰ বাপতি খাহুন বিহু আয়োজন কৰিবলৈ অনা অসমীয়া ব্যৱসায়ীৰ পৰা ধন সংগ্ৰহ কৰাৰ প্ৰয়োজনীয়তা ক'ত আছিল? এইবোৰ প্ৰশ্ন এতিয়া অসমীয়া ৰাইজে উত্থাপন কৰিছে। ব্যুৰো ৰিপৰ্ট, এন বি নিউজ।